গৰাকী বৰেণ্য ব্যক্তিলৈ ভাৰত ৰত্ন প্ৰদান কৰি নিৰ্বাচনৰ পূৰ্বে আন এক মাষ্টাৰ ষ্ট্ৰোক খেলিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰাক্তন প্ৰধানমন্ত্ৰী চৌধুৰী চৰণ সিং আৰু বি ভি নৰসিমহা ৰাওলৈ ভাৰত ৰত্ন ভাৰতত সেউজ বিপ্লৱৰ সূচনা কৰা কৃষি বিজ্ঞানী ডক্টৰ এম এছ স্বামীনাথনলৈও ভাৰত ৰত্ন প্ৰাৰ্থী তালিকাক লৈ দিল্লীত কংগ্ৰেছৰ বৈঠক বৈঠকত উপস্থিত আছে অসম কংগ্ৰেছৰ ছজনীয়া প্ৰতিনিধি দল এ আই চি চিৰ মুখ্য কাৰ্যালয়ৰ স্ক্ৰীনিং কমিটিৰ বৈঠকত প্ৰস্তুত কৰা হ'ব প্ৰাথমিক তালিকা গুৱাহাটীত জব্দ হিট এণ্ড ৰাণৰ ঘাতক বাহন ছয় মাইলৰ এটা পৰিত্যক্ত গেৰেজৰ পৰা জব্দ কলা স্কৰ্পিঅ'খন 26 জানুৱাৰী নিশা গুৱাহাটী কিলাৰ হাইৱেত স্কৰ্পিঅ'খনে মহতিয়াই নিছিল বহু বাহন আৰু পথচাৰীক ছিঙিমাৰীৰ চৰকাৰী চিকিৎসালয়ত শিশুৰ মুকলি বেহা নাৰ্ছৰ অবৈধ গৰ্ভপাতৰ লগতে নৱজাতক কিনা বেচা জড়িত মাংকাচৰাৰ পাঁচগৰাকী নাৰ্ছক আৰক্ষীৰ গ্ৰেপ্তাৰ অধিক তথ্য উদ্ধাৰৰ বাবে ধৃত নাৰ্ছক মাৰাথন জেৰা আৰক্ষীৰ বাৰ ফেব্ৰুৱাৰীৰ পৰা 13 মাৰ্চলৈ ৰাজ্যত হ'ব উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা 877টা কেন্দ্ৰত পৰীক্ষাত অৱতীৰ্ণ হ'ব 280,216 গৰাকী পৰীক্ষাৰ্থী প্ৰথমবাৰৰ বাবে অনলাইন পদ্ধতিৰে লোৱা হ'ব পৰীক্ষাৰ্থীৰ উপস্থিতি তামোলপুৰৰ শুকানচুলি ফায়াৰিং ৰেঞ্জত পুনৰ অঘটন সেনা বাহিনীৰ গোলা বাৰুদৰ অৱশিষ্ট বুটলিবলৈ গৈ মৃত্যু সাৱটিলে এজন লোকে গুৰুতৰভাৱে আহত আন এজন দুদিন পূৰ্বে অঞ্চলটোত ঘটিছিল অঘটন আম আদমি পাৰ্টী 3 প্ৰাৰ্থী ঘোষণাৰ পিছতে বিপদত পৰিছে বিৰোধী ঐক্য নিৰ্বাচনৰ আগমুহূৰ্তত বিৰোধী ঐক্য বিভাজন স্পষ্ট দিল্লীত দলীয় পাৰ্টী টিকট চূড়ান্ত কৰিবলৈ বৈঠকত বহিছে এ আই চি চি আজিৰ পৰা আৰম্ভ হ'ল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰঙীয়া অধিৱেশন অগণন ভক্তৰ সমাগমেৰে উদুলি মুদুলি ৰঙীয়াৰ হৰাৰ হাতী খোলা ভকত বৈষ্ণৱ আৰু মাতৃৰ মুখে মুখে জগতৰ বন্দনা উত্তৰাখণ্ডত অবৈধ মাদ্ৰাছা উচ্ছেদক লৈ হিংসাত্মক ঘটনা প্ৰতিবাদকাৰীৰে হোৱা সংঘৰ্ষত 4 গৰাকী লোক নিহতৰ বিপৰীতে আহত শতাধিক আৰক্ষী সান্ধ্য আইন জাৰি কৰি ৰাইজক শান্তি বৰ্তাই ৰাখিবলৈ আহ্বান মুখ্যমন্ত্ৰী পথ দুৰ্ঘটনাৰ প্ৰাণ কাঢ়িলে বিকলমানী ছাত্ৰৰ দক্ষিণ কামৰূপৰ চবৰীয়াত ভয়ংকৰ বাইক দুৰ্ঘটনা 70 চন একাডেমীৰ 9ম শ্ৰেণীত অধ্যয়নৰত আছিল ছাত্ৰগৰাকী